আজি সদৌ অসম ট্ৰাইবেল সংঘৰ এক গুৰুত্বপূৰ্ণ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহ সভা সংঘৰ সভাপতি সুকুমাৰ বসুমতাৰী ডাঙৰীয়াৰ সভাপতিত্বত গুৱাহাটীৰ পল্টন বজাৰস্থিত জনজাতি জিৰণীচৰত অনুষ্ঠিত হৈ যায়। এই সভাত সকলো কেন্দ্ৰীয় নেতৃবৃন্দ, উপসভাপতি ধৰ্মেন্দ্ৰ দেউৰী, সম্পাদক ধীৰেনিংটি, সম্পাদক শুক্লেশ্বৰ মহিলাৰী, সম্পাদিকা প্ৰতিভা ঠেঙালকে আদি কৰি 53টা জিলা কমিটিৰ সন্মানীয় সভাপতি সম্পাদকসকল উপস্থিত থাকে। সকলো কেন্দ্ৰীয় নেতৃবৃন্দৰ উপস্থিতিত মূলতঃ আমি অসম চৰকাৰে মিছন ভূমিপুত্ৰ নামৰ এক ৱেবছাইটৰ জৰিয়তে SC ST OBC MOBC কাষ্ট চাৰ্টিফিকেটসমূহ অনলাইনৰ যোগেদি প্ৰদান কৰাৰ যিটো ব্যৱস্থা, এই সম্পৰ্কতে আমি আলোচনা কৰোঁ। আৰু আজি সংঘই অসম চৰকাৰে কাষ্ট চাৰ্টিফিকেট প্ৰদান কৰাৰ প্ৰক্ৰিয়াটো সৰলীকৃত কৰি, চিম্প্লিফাই কৰি, ছাত্ৰ ছাত্ৰীসকলে কোনো ধৰণৰ কষ্ট নোপোৱাকৈ, অফিচত তাঁত বাতি কৰিবলগীয়া নোহোৱাকৈ সহজতে কাষ্ট চাৰ্টিফিকেট প্ৰদান কৰাৰ যি ব্যৱস্থা কৰিছে, এই ব্যৱস্থাটোক আমি সদৌ অসম ট্ৰাইবেল সংঘই আদৰণি জনাওঁ। আৰু এই ক্ষেত্ৰত সদৌ অসম ট্ৰাইবেল সংঘ যিহেতু অসমৰ জনজাতিসকলৰ এক পিতৃ সংগঠন, এই পিতৃ সংগঠন হিচাপে ইতিমধ্যে অসমৰ সকলো জনজাতীয় ছাত্ৰ সংগঠনসমূহে সদৌ অসম ট্ৰাইবেল সংঘকেই কাষ্ট চাৰ্টিফিকেট প্ৰদানৰ ক্ষেত্ৰত জনজাতি প্ৰাৰ্থীসকলক আইডেণ্টিফিকেশ্যনৰ এটা কৰ্তৃত্ব প্ৰদান কৰিবৰ কাৰণে চৰকাৰৰ ওচৰত ইউনেনিমাছ ৰেজলিউশ্যন প্লেচ কৰিছে, এটা সৰ্বসন্মত প্ৰস্তাৱ প্ৰেৰণ কৰিছে, প্ৰদান কৰিছে। আৰু সেই মৰ্মে সদৌ অসম চৰকাৰে সদৌ অসম ট্ৰাইবেল সংঘক জনজাতিৰ কাষ্ট চাৰ্টিফিকেট প্ৰদানৰ ক্ষেত্ৰত চিনাক্তকৰণৰ এটা কৰ্তৃত্ব প্ৰদান কৰা বিষয়টোতো আজি সংঘই অসমৰ অসম চৰকাৰক আদৰণি জনায়। ইয়াতে কেইবাটাও বিষয় খণ্ডিত হৈছে। যিসকল ব্যক্তিৰ অলৰেডি চাৰ্টিফিকেট আছে, অৰ্থাৎ যিবোৰ কেণ্ডিডেট কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিব, তেওঁলোকৰ দেউতাকৰ কাষ্ট চাৰ্টিফিকেট যদি অলৰেডি আছে, তেতিয়াহ'লে তেওঁলোকে পোনচাতেই কাষ্ট চাৰ্টিফিকেটৰ কাৰণে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু নাই তেওঁলোকে সদৌ অসম ট্ৰাইবেল সংঘৰ আইডেণ্টিফিকেশ্যন চাৰ্টিফিকেট লৈ অনলাইন আপলোড কৰিব, আৰু ডেপুটি কমিশ্যনাৰে ডিজিটেল ছিগনেচাৰৰ জৰিয়তে বা তেওঁলোকে এপ্ৰুভ কৰাৰ পিছত ডিজিটেল ছিগনেচাৰৰ জৰিয়তে প্ৰাৰ্থীসকলক কাষ্ট চাৰ্টিফিকেট প্ৰদান কৰিব, আৰু প্ৰাৰ্থীয়ে এই কাষ্ট চাৰ্টিফিকেট ডাউনলোড কৰি নিজে প্ৰিণ্ট আউট কৰি ল'ব পাৰিব। এই ক্ষেত্ৰত চৰকাৰৰ এইটো যি মানে প্ৰচেষ্টা, এই প্ৰচেষ্টাক আমি শলাগ লৈছোঁ। খালি সদৌ অসম ট্ৰাইবেল সংঘৰ কাৰ্যালয়সমূহক আমি সেৱা কেন্দ্ৰ হিচাপে আমি এতিয়া প্ৰতিষ্ঠা কৰিম, আৰু প্ৰত্যেক ট্ৰাইবেল সংঘৰ অফিচত কম্পিউটাৰ থাকিব, স্কেনাৰ থাকিব, প্ৰিণ্টাৰ থাকিব। গতিকে আমাৰ সহজ সৰল সোজা জনজাতীয় ৰাইজক তেওঁলোকে যাতে সহজে কাষ্ট চাৰ্টিফিকেট পাব পাৰে, তাৰ বাবে ট্ৰাইবেল সংঘৰ কৰ্মীয়ে জিলা কাৰ্যালয়ত তেওঁলোকক সহায়ক হিচাপে কাম কৰিব, আৰু তেওঁলোকৰ এপ্লিকেশ্যনটো অনলাইন আপলোড কৰাত সহায় কৰিব। আমাৰ নিজাববীয়া কম্পিউটাৰ ইউনিট থাকিব, আৰু সকলো শ্ৰেণীৰ ৰাইজক, ইভেন মাইনৰ ষ্টুডেণ্টবিলাককো ট্ৰাইবেল সংঘই সহায় কৰি তেওঁলোকে সহজতে চাৰ্টিফিকেট পাব পৰা এটা ব্যৱস্থা আমি গঢ়ি তুলিব কাৰণে এটা সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ। আৰু এক্সক্লুচিভলি আমি আইডেণ্টিফিকেশ্যনৰ কৰ্তৃত্ব বিচাৰি আজি ট্ৰাইবেল এফেয়াৰ্ছ প্লেইন ডিপাৰ্টমেণ্টৰ সন্মানীয় মন্ত্ৰী ডক্টৰ অনুজ পেগু ডাঙৰীয়াক আমি সাক্ষাৎ কৰিছিলোঁ, আৰু তেওঁ খুব স্পষ্ট ভাষাত কৈছে যে এতিয়াৰে পৰা ৱেলফেয়াৰ বৰ্ড, ছাব ডিভিজনেল ৱেলফেয়াৰ বৰ্ডৰ চেয়াৰমেন, ITDP-ৰ চেয়াৰমেন বা কোনো MLA বা কোনো MPA এই ট্ৰাইবেল কাষ্ট চাৰ্টিফিকেট আৰু প্ৰদান কৰিব নোৱাৰে। কেৱল মাত্ৰ মানে সদৌ অসম ট্ৰাইবেল সংঘ আৰু ইয়াৰ জিলা সমিতিসমূহে চিনাক্তকৰণ কৰিব, আৰু এই চিনাক্তকৰণৰ ভিত্তিত তেওঁলোকে এই চিনাক্তকৰণৰ প্ৰমাণপত্ৰটো অনলাইন আপলোড কৰিব, আৰু DCI এপ্ৰুভ কৰি ডিজিটেল ছিগনেচাৰৰ জৰিয়তে চাৰ্টিফিকেট প্ৰদান কৰাৰ ব্যৱস্থাটো কৰিব।